ভাৰতৰ টপ 20 ট্ৰেণ্ডিং মিউজিকত ভিগু কাশ্যপৰ গান। ভিগু কাশ্যপক অসমত চিনি নোপোৱা মানুহ হয়তো নাই। বৰ্তমান সময়ত ভিগু কাশ্যপ নৱপ্ৰজন্মৰ বাবে এগৰাকী প্ৰিয় গায়ক। ইতিমধ্যে বহু জনপ্ৰিয় গীত ৰাইজক উপহাৰ দিছে কণ্ঠশিল্পী ভিগু কাশ্যপে। এটা সময়ত ভিগুৰ অটোৱালা গীতটো অসমত যথেষ্ট জনপ্ৰিয় গীত হৈ পৰিছিল। তাৰ পাছত এটাৰ পাছত আনটো গীত গাই গৈছে কণ্ঠশিল্পীগৰাকীয়ে। এইবাৰ এটা গীতৰ বাবে আকৌ চৰ্চাত আহিছে ভিগু। সকলোৰে মাজত সমাদৃত হৈছে ভিগু কাশ্যপৰ এটা নতুন গীত। গীতটি মুকলিৰ পাছতেই খলকনিৰ সৃষ্টি হৈছে। কণ্ঠশিল্পীগৰাকীৰ জান বুলি মাতিবলৈ শীৰ্ষক নতুন গীতটি আহিছে ট্ৰেণ্ডিঙত। ইউটিউবত ভাৰতৰ ভিতৰতে চতুৰ্থ স্থানত ট্ৰেণ্ডিং হৈ আছে এই গীতটি। কম সময়ৰ ভিতৰতেই দ্ৰুতগতিত বৃদ্ধি পাইছে গীতটিৰ ভিউজ। দুটা দিনতেই অতিক্ৰম কৰিছে 5 লাখতকৈও অধিক ভিউজ। অতি কম সময়ৰ ভিতৰত লাখ লাখ লোকে গীতটি ইউটিউবত চাৰ্চ কৰাৰ বাবেই গীতটি এতিয়া ট্ৰেণ্ডিঙত। ভাৰতৰ টপ 20 ট্ৰেণ্ডিং মিউজিকত ভিগু কাশ্যপৰ গান। ভিগু কাশ্যপক অসমত চিনি নোপোৱা মানুহ হয়তো নাই। বৰ্তমান সময়ত ভিগু কাশ্যপ নৱপ্ৰজন্মৰ বাবে এগৰাকী প্ৰিয় গায়ক। ইতিমধ্যে বহু জনপ্ৰিয় গীত ৰাইজক উপহাৰ দিছে কণ্ঠশিল্পী ভিগু কাশ্যপে। এটা সময়ত ভিগুৰ অটোৱালা গীতটো অসমত যথেষ্ট জনপ্ৰিয় গীত হৈ পৰিছিল। তাৰ পাছত এটাৰ পাছত আনটো গীত গাই গৈছে কণ্ঠশিল্পীগৰাকীয়ে। এইবাৰ এটা গীতৰ বাবে আকৌ চৰ্চাত আহিছে ভিগু। সকলোৰে মাজত সমাদৃত হৈছে ভিগু কাশ্যপৰ এটা নতুন গীত। গীতটি মুকলিৰ পাছতেই খলকনিৰ সৃষ্টি হৈছে। কণ্ঠশিল্পীগৰাকীৰ জান বুলি মাতিবলৈ শীৰ্ষক নতুন গীতটি আহিছে ট্ৰেণ্ডিঙত। ইউটিউবত ভাৰতৰ ভিতৰতে চতুৰ্থ স্থানত ট্ৰেণ্ডিং হৈ আছে এই গীতটি। কম সময়ৰ ভিতৰতেই দ্ৰুতগতিত বৃদ্ধি পাইছে গীতটিৰ ভিউজ। দুটা দিনতেই অতিক্ৰম কৰিছে 5 লাখতকৈও অধিক ভিউজ। অতি কম সময়ৰ ভিতৰত লাখ লাখ লোকে গীতটি ইউটিউবত চাৰ্চ কৰাৰ বাবেই গীতটি এতিয়া ট্ৰেণ্ডিঙত।